Hello guys, welcome back to my channel Rans Vlog. So today I am unboxing this. This is a smartwatch, Fire Boulder, Fire Boulder Wonder. So today I am unboxing this. So vlog tag unboxing. So vlog unboxing. So this is unboxing. This is Bluetooth calling. I will tell you how to do this. আৰু ইফালে বোল্ড প্লে এপৰ ইটো সাবস্ক্রিপশন আছে আৰু ইফালে ইটো কিবা মুভি টিকেটৰ ভাউচাৰ আৰু ইখন কিবা আছে ইখন ওয়ারেন্টি ৰেজিষ্টাৰ কৰাৰ কাৰণে আৰু ইফালে ইউজাৰ ম্যানুৱেল ফালে ইউজাৰ ম্যানুৱেল আপোনালোকে চাব পাৰে এবিলাক এবিলাক ইখন ইউজাৰ ম্যানুৱেল আৰু ইবা ডাইৰেক্ট ঘড়ীটো দাহু আৰু বক্সত নাই আকো বক্সটো হৈ গল খালি ঘড়ীটো দাহু সো ঘড়ীটো এনেকুৱা ইটো 12 এমএম স্ট্ৰেপ আৰু ইফালে মেটালিক কি আছে আৰু এইবিলাক ফালে কোৱালিটি চোৱালিটি বঢ়িয়া কোৱালিটি আৰু এইটো খুলি হ'ব মেইন কামটো কৰোঁ এইটো খুলিলোঁ এই পিছফালে এটা থাকিব চ' এইটো খুলিলোঁ চ' এইবাৰ অন কৰোঁ চ' এই এই চুইচটো টিপিলে অন হয় টিপিলে হৈ থাকিব লাগে I will tell you. মানে মেসেজ সেসেজ বিলাক আহিলে ইয়াতে দেখাব আৰু ইফালদি দিলে এইবিলাক ফোনৰ লগত কানেক্ট কৰিলে এনেকৈ ফোন চোন কৰিব পাৰিব আৰু ফোন চোন কৰা যাব ইফালে ষ্টেপ ইফালে স্লিপ মনিটৰিং ইফালে হাৰ্ট ৰেট বিপি এছ পি অ' টু ইফালে এক্সাৰচাইজ মানে এইবিলাক 120 কিমান মুড আছে এইবিলাক আৰু এনেকৈ ইফালে এক্সাৰচাইজ ৰেকৰ্ড এইফালে গানৰ এইটো যেতিয়া কানেক্ট হ'ব তেতিয়া গানটোৰ মানে ফিচাৰটো আনলক হ'ব আৰু এতিয়া ৱেডাৰটো যেতিয়া ফোনৰ লগত কানেক্ট থাকে তেতিয়া ৱেডাৰটো দেখায় আৰু এইটো হ'ল এ আই ভইচ এইটো মানে এইটো যেতিয়া টিপিব মানে গুগল এচিষ্টেণ্ট আপোনালোকৰ যদি এণ্ড্ৰইড হয় তে এইটো টিপিলে গুগল এচিষ্টেণ্ট অন হৈ যাব আৰু আপোনালোকক দেখাই আছো মই পিছত আৰু ইফালে আছে ইফালে মেনু চ' মেনু ইখন ৰিফ্ৰেছ ৰেটটো কিমানটো গম পোৱা নাই এনে স্মুথে আছে মানে লেগ চেক নামাৰে আৰু এনেকুৱা স্মুথ আৰু ইফালে ৰ'ব আৰু ইফালে আছে এইটো কানেক্ট যেতিয়া কানেক্ট হ'ব এইটো নীলা হৈ যাব এইটো ভাইব্ৰেশ্যন চফ্ট ষ্ট্ৰং ষ্ট্ৰং চফ্ট আৰু ইফালে ক্লজ আৰু ইফালে টৰ্চ লাইট এইটো লাইটটোতো এনেকুৱাই এইটো কিবা থিয়েটাৰ মুড মানে চব ভাইব্ৰেশ্যন চাইব্ৰেশ্যন অফ হৈ যাব এনেকুৱা কিবা কিবি হ'ব এইটো ব্ৰাইটনেছ থিয়েটাৰ মুড দিলে ব্ৰাইটনেছ কম হৈ যায় এইটো ব্ৰাইটনেছ এইটো ৱেডাৰ আহি যাব আহি যাব ইয়াতে আৰু ইফালে দেখাব চাৰ্জ ইফালে ডেট ছেট দেখাব ছেটিংছ ছেটিংছত আপোনালোকে পাব মেনু ভিউ চ' ইয়াতে এইটো গ্ৰিড ভিউ আছে আৰু ইফালে লিষ্ট ভিউ আছে লিষ্ট ভিউটো দিলে এনেকুৱা আহি যাব এনেকুৱা আহি যাব লিষ্ট লিষ্ট টাইপত আহি যাব এইবিলাক
আৰু ইফালে ইয়াতে নাই আৰু ইফালে সেই ইয়াতে আহি যায় ফাৰ্ষ্টতে মেছেজ স্পৰ্টছ স্পৰ্টছ মানে ষ্টেপটো আৰু তাৰপিছত ইয়াতে শ্লিপ মেজাৰ এইচ এইবিলাকতো ক'লোৱে এক্সাৰচাইজ ক'লোঁ ফোন ফোন ক'লোঁ এনেকুৱা আৰু ইয়াতে আঠটা কণ্টাক্ট মানে ফেভাৰেট কণ্টাক্ট হিচাপে এড কৰি থ'ব পাৰি ডাইৰেক্ট ইয়াৰ পৰা ফোন কৰিব পাৰি আৰু সেনেকুৱা আঠটা কণ্টাক্ট এড কৰি থ'ব পাৰি এজ পি টু এড ইয়াতে ৱেডাৰটো চাব পাৰি ৱেডাৰ আৰু ইয়াৰ পৰা ফটো ফটো উঠাব পাৰি আৰু শ্বাটাৰৰ সেইটো বাটন এফালে মিউজিক এফালে ব্ৰেডৰ এইবিলাক ৰিলেক্স চিলেক্স কৰিব খুজিলে এইটো কৰিব পাৰে আপোনালোকে এইটো ষ্টপ ৱাচ এইটো ষ্টপ ৱাচ এলাৰ্ম আছে আৰু কাউণ্ট ডাউন গেম আছে গেম গেম আছে ইয়াতে দুটা গেম আছে এটা হ'লে ইয়ং বাৰ্ডৰ এইটো ফ্লেপ ফ্লেপি বাৰ্ড না কিবা নাম আছিল তোৰ এনেকুৱা দেখাই দি আছোঁ অলপমান খেলি এনেকুৱা এনেকুৱা খেলি খেলিব পাৰিব আৰু আৰু এইটো এটা গেম আছে এইটো বা কি গেম গম নাপাওঁ এইটো কিবা এনেকুৱা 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 দুই দুই কিবা কৰিব কৰিব লাগে চ' এইটো এটা গেম আৰু ইফালে ছেটিংছ ছেটিংছত মেনু ভিউ মই যোনটো এতিয়াই ক'লোঁ গ্ৰিড ভিউ আৰু লিষ্ট ভিউ আৰু ইফালে পাব আপোনালোকে ব্ৰাইটনেছ চ' ব্ৰাইটনেছটো কম বাৰোৱা কম বাৰোৱা কৰিব পাৰে ইফালৰ পৰা ইয়াতে চ' ব্ৰাইটনেছ ইয়াতে ভালে আছে মানে ৰ'দততো মই গৈ চাই চাইছিলোঁ পোহৰত ভালে ব্ৰাইটনেছ ইফালে ভাইব্ৰেশ্যন কোনটো ভাইব্ৰেশ্যন লাগে চফ্ট ষ্ট্ৰংটো ইফালে ফোনৰ এইটো অফ আছে এইটো অন কৰিলে ফোন চোন আহিব ইয়াতে থিয়েটাৰ মুড ৰিচেট আৰু ইফালে পাৱাৰ অফ এবাউট এইটো এপৰ কিউ আৰ ক'ড তো ইয়াৰে যোনবিলাক মানে ইউ আই চিউ আই এইখিনি চবখিনি দেখাই দিলোঁ কেনেকুৱা কিবিলাক ফিচাৰ চিচাৰ এইবিলাক দেখাই দিলোঁ চ' এইবাৰ যোনটো এপ আছে যোনটো এইটোৰ লগত ছাপৰ্ট কৰে এপটো চ' সেইটো এপ এইবাৰ দেখাই দিওঁ চ' এইটোৰ লগত এপ ছাপৰ্ট কৰে দা ফিট ডি এ এফ আই টি দা ফিট মেনুৱেল ইউজাৰ মেনুৱেলতো এইটো লিখা আছে চ' দা ফিট চ' সেইটো মোবাইলত আপোনালোকে ডাউনলোড কৰি ল'ব যেতিয়া কিনিব মানে চ' এইটো ডাউনলোড কৰি এইটো কানেক্ট কৰিব লাগে চ' এইবিলাক দেখাই আছোঁ বলক এইবাৰ ডাইৰেক্ট এপটোৰ ইণ্টাৰফেচটো আপোনালোকক দেখাই দিওঁ বলক তো এইফালে ফোনত এইটো এপটো এইটো এইটো ডাউনলোড কৰিব দা ফিট চ' এইটো ডাউনলোড কৰাৰ পিছত এইটো অন কৰি ল'ব চ' অন কৰাৰ পিছত এনেকুৱা আহিব চ' ইয়াতে ঘড়ীটো ইয়াতে ওচৰত থৈ দিব আৰু ই এনেকুৱা হ'ব ইণ্টাৰফেচটো একদম চিম্পল ইণ্টাৰফেচ আৰু এইটো এডছ এড স্মাৰ্ট ৱাচ টু গেট মোৰ হেল্থ ইনফৰমেশ্যন তো এইটো টু এড এইটো টিপি দিব কি হ'ল আৰে টিপি দিব চ' এড ডিভাইচ তো এইটো আহি গ'ল ফায়াৰ বল্ট জিৰ' ফ'ৰ ছেভেন চ' এইটোত ক্লিক কৰি দিব চ' কানেক্ট একদম ইজিলি কানেক্ট হৈ যায় চ' কানেক্ট হ'ল চাগে কানেক্ট হৈ গ'ল এইটো ফায়াৰ বল্ট 85% চাৰ্জ আছে চ' এইফালে আহি গ'ল এইটো কানেক্ট হৈ গ'ল চ' কানেক্ট হৈ গ'ল এইবাৰ আপোনালোকে ইয়াৰ পৰা এইটো ফেচটো চেঞ্জ কৰিব পাৰিব চ' এইফালে হৈ গ'ল চ' এইটো এনেকুৱা এইটো বহুত আছে চ' এনেকৈ ইয়াতে হৈ গ'ল এইটো পেয়াৰ কৰিব লাগিব নহ'লে কণ্টেক্টখিনি কাম নিদিব চ' ইয়াতে কাষ্টম ফেচো লগোৱা যায় চ' এইফালে চ' এইবিলাক কাষ্টম ফেচ আছে এইবিলাক বহুত বহুত আছে ইয়াতে চ' এইবিলাক ইয়াতে আছে আৰু ইফালে আছে নটিফিকেশ্যন কোনটো কোনটো কিহৰ কিহৰ নটিফিকেশ্যন লাগিব চ' ইয়াতে গোটেইখিনি আছে এইবিলাক অন কৰি দিলে হ'ল এইবিলাক গোটেইখিনি অন কৰি দিলে এইবিলাক এলাউ কৰিব লাগিব এলাউ কৰিব লাগিব চ' এনেকৈ এলাউ কৰিলে হ'ল আৰু ইফালে এলাৰ্ম আছে চ' এইবিলাক এলাৰ্ম আৰু শ্বাটাৰ মানে এই যে কিটো ক'লোঁ সেইটো এতিয়া এইবিলাক এতিয়া নেদেখাওঁ এতিয়া নেদেখাওঁ চ' আৰু এই ফেভাৰেট কণ্টেক্ট বুলি যে ক'লোঁ এইটো এইটোত যে ইয়াতে এড কৰিলে ইয়া কৰিলে ইয়াতে এই এই কণ্টেক্টত ইয়াতে ফেভাৰেট কণ্টেক্ট আহি যাব তো এইফালে কণ্টেক্ট দিলে ইয়াতে আঠটা কণ্টেক্ট আহি যাব ফেভাৰেট কণ্টেক্ট আৰু ইফালে আছে আদাৰ্ছত টাইম ফৰ্মেট আপোনালোকে যিটো 24 hour ফৰ্মেটত চাব খোজে ইফালে আহি গ'ল অ' ডান ডান মানে চ' ইফালে আহি গ'ল 24 hour ফৰ্মেটত মোক নালাগে এইটো ইউনিট ছিষ্টেম এইটো ডু নট ডিষ্টাৰ্ব ইফালে ৰিমাইণ্ডাৰ টু মুভ হাৰ্ট ৰেট অট'লক যোনটো মানে এই স্কিনখন কেতিয়া কি হ'ব শ্লিপ হ'ব মানে এইটো সেইটো আৰু ৰিচেট আছে কুইক ভিউ আছে মানে এই এনেকৈ দিলে যে অন অন হয় সেইটো বস্তু কুইক ভিউ আৰু ড্ৰিংক ৱাটাৰ ৰিমাইণ্ডাৰ ইফালে হাৰ্ট ৰেট ৰিমাইণ্ডাৰ সেনেকুৱা আছে আৰু তাৰপিছত ইফালে আৰু ইয়াতে একো নাই ইফালে আপোনালোকৰ প্ৰফাইল ইফালে ষ্টেপছৰ গ'ল
ইফালে বেটাৰী এইফালে গুগল ফিটৰ লগতো কানেক্ট কৰিব পাৰে। চ' কাটাই হৈ গ'ল। চ' ইয়াতে দেখাব আপোনালোকে ষ্টেপ, তাৰপিছত ইফালে ষ্টেপছ দেখাব, আৰু ইয়াতে শ্লিপ, হাৰ্ট ৰেট, বি পি এম, অক্সিজেন লেভেল, চ' এইখিনি আউটডোৰ ৰানিং, চ' এনেকুৱা এইখিনি ইয়াৰে বস্তুখিনি চিম্পল। চ' ইয়াৰে একো নাই, এইখিনি একদম চিম্পল এইখিনি। চ' এইটো এপৰ এইখিনি দেখালোঁ, এইবাৰ কলিঙৰ অলপমান এইখিনি দেখাই দিওঁ। চ' এইবাৰ কলিং কল চল আহিলে কেনেকুৱা কি হয় সেইখিনি দেখাই দি আছোঁ বলক। চ' এইফালে ফোন লগাই আছোঁ, চ' ফোন লগালে কেনেকুৱা ইণ্টাৰফেচটো আহে দেখাই দি আছোঁ। চ' এনেকুৱা আহিব ইণ্টাৰফেচটো, ৰিং ৰিঙো কৰিব, ইফালে ফোন তোলা আৰু ফোন কাটা, আৰু ইফালে ভলিউম আপ ডাউন। তো ইফালে এইটো দেখালোঁ মানে কল আহিলে কেনেকুৱা হয় এইটো ইয়াতে দেখাই দিলোঁ। চ' এইবাৰ এইটো যোনটো মাইকৰ কোৱালিটি আছে সেইটো একবাৰ চাই লওক, মানে মই এনে ফোন কৰি কল কৰি চাইছোঁ, চ' পুৰা ক্লিয়াৰ শুনা পায়। চ' এইটোৰ মাইকৰ কোৱালিটিটো চাই লওক। চ' আপোনালোকে যোনটো চাউণ্ড পাই আছে, চ' এইটো এইটো ভৰিটোৰ পৰা পাই আছে। চ' কেনেকুৱা পালে চাউণ্ডটো কমেণ্ট কৰি জনাব। চ' চাউণ্ডটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। চ' এইটো মাইকেদি আছিল সেইখিনি চাউণ্ড, চ' কেনেকুৱা পালে কমেণ্ট কৰি জনাব। তো এইটো ভিডিঅ'টো বনালোঁ, ফোন চোন কৰা চব মাইক টেষ্টিং চাইক টেষ্টিং চবখিনি কৰিলোঁ। চ' আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু এইটো মই চিলভাৰ কালাৰটো দিছোঁ, ইয়াৰে কালাৰ বহুত আছে, গল্ডেন আছে, পিংক আছে, গ্ৰীণ আৰু কিবা কিবি সেনেকুৱা কালাৰ আছে। চ' আপোনালোকে চাব, এইটো হ'ল ফায়াৰ বল্টৰ ৱাণ্ডাৰ। চ' আপোনালোকে গৈ চাব, লিংক আছে ডেছক্ৰিপশ্যনত, চ' গৈ চাব পাৰে আপোনালোকে। চ' ৱাটচটো ভালে, খিনি মানে ডিছপ্লে চিছপ্লে গোটেইখিনিয়ে ভাল, ডিছপ্লেটো চাইজ 1.8 inch, এইটো কলোৱে চাগে মই। চ' গোটেইখিনিয়ে ভাল, বস্তুটো ভাল, চ' আপোনালোকে কিনিব পাৰে। চ' ভালে লাইক কৰি শ্বেয়াৰ কৰিব, কমেণ্ট কৰি দিব, আৰু লগ পাম নেক্সট ভিডিঅ'ত। বাই বাই। চ' আজি ঘড়ী পিন্ধি ঘড়ীৰ আনবক্সিং কৰিলোঁ। বাই বাই।